Вспоминаю детство, помню наше место. খানা পিছত ঘূৰি সময় নষ্ট কৰাতকৈ প্ৰথমে নিজকে এৰিয়াব নোৱাৰোঁ, কাৰণ আজিৰ দিনত মানুহে সেইজনকে বেছি পচন্দ কৰে যাৰ এটা সুন্দৰ ভৱিষ্যত আছে। কাৰোবাৰ হৃদয়ত অকণমান ঠাই বিচাৰি মমৰ দৰে নিজেই নিজক জ্বলাই শেষ নকৰি অপেক্ষা কৰা সময় মই নহয়, সময়ে বুজাব তোমাক আচলতে তোমাৰ মূল্য কিমান।